নমস্কাৰ, এই মুহূৰ্তত আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। ভেঞ্চাৰ শিক্ষকৰ একাংশ ভেঞ্চাৰ শিক্ষকক চৰকাৰে দীৰ্ঘ সময় ধৰি প্ৰতাৰণা কৰি অহাৰ অভিযোগ উত্থাপিত হৈছে আৰু তাৰপিছত তেওঁলোক উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল। অৱশেষত ন্যায়ালয়ৰ ফালৰ পৰা গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰা হৈছে আৰু চৰকাৰক প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়। সেই খবৰ এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। ভেঞ্চাৰ শিক্ষানুষ্ঠান আৰু একাংশ শিক্ষকক বঞ্চনা কৰি অহাৰ অভিযোগ চৰকাৰৰ বিৰুদ্ধে। কাইলৈৰ ভিতৰত শিক্ষা বিভাগক প্ৰতিবেদন দাখিলৰ নিৰ্দেশ দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। চৰকাৰে শিক্ষা বিভাগৰ পৰা পদ পাৰিকীকৰণৰ সন্দৰ্ভত অন্তৰ্বৰ্তীকালীন প্ৰতিবেদন বিচাৰিছে। পদ পাৰিকীকৰণ প্ৰক্ৰিয়াৰ পৰা বঞ্চিত হৈ আহিছে শিক্ষক শিক্ষানুষ্ঠান। কেইবাশ শিক্ষক বিদ্যালয়ে ওজৰ আপত্তিৰে দাখিল কৰিছিল আবেদন। ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ পদ পাৰিকীকৰণ নহ'ব বুলি সিদ্ধান্ত লোৱাৰ পাছতে এইবাৰ গোচৰে লৈছে নতুন মোৰ। জনাইছোঁ এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ। চৰকাৰে শিক্ষা বিভাগৰ পদ পাৰিকীকৰণৰ সন্দৰ্ভত অন্তৱৰ্তীকালীন প্ৰতিবেদন বিচাৰিছে। পদ পাৰিকীকৰণ প্ৰক্ৰিয়াৰ পৰা বঞ্চিত হৈ আহিছে একাংশ শিক্ষক শিক্ষানুষ্ঠান, সেই অভিযোগ উত্থাপিত হৈছিল আৰু কেইবাশ শিক্ষক বিদ্যালয়ে ওজৰ আপত্তিৰে আবেদন দাখিল কৰিছিল ন্যায়ালয়ত। আৰু তাৰপিছতে গুৱাহাটী উচ্চ ন্যায়ালয়ে গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে, চৰকাৰক প্ৰতিবেদন দাখিলৰ নিৰ্দেশ প্ৰদান কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। আৰু কাইলৈৰ ভিতৰত শিক্ষা বিভাগক প্ৰতিবেদন দাখিলৰ নিৰ্দেশ উচ্চ ন্যায়ালয়ে। চৰকাৰে শিক্ষা বিভাগৰ পৰা পদ পাৰিকীকৰণ সন্দৰ্ভত অন্তৱৰ্তীকালীন প্ৰতিবেদন বিচাৰিছে। আৰু কেইবাশ শিক্ষকে দাখিল কৰিছিল ওজৰ আপত্তি আৰু তাৰপিছতে তৎপৰ হৈ পৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়। আৰু কাইলৈৰ ভিতৰত শিক্ষা বিভাগক প্ৰতিবেদন দাখিলৰ নিৰ্দেশ প্ৰদান কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। খবৰ এতিয়া ব্যাপক চৰ্চা লাভ কৰিছে।